to you. Say you like that. So hello friends, welcome back to my YouTube channel. Today I am going to talk about Liqui engine oil. We have come. It is a German engine oil. It is a motor GP user. It is a performance engine oil. Today I am going to talk about the RS200. It is a price. First time it is into engine shooter as a Purana engine oil to 8 Korisu, it to 8 Kurilakiho, the two Purana engine oil as a Talabazan to engine of Kiba Gibi, Bea, Harry Huche, Ekinivan a good ekinning, clean Hujabaman. First time it to engine oil locket for I, by con passport, the Sunitama, start Kurikuliba. Next alternative like a start Kurikuli, take technique Sapahai, who like a look of video side hop. আমি ইঞ্জিন ফ্লাশ শুটারটো এড কৰি দিলো এটা এড কৰি বাইকখনটা স্টার্ট কৰিম 5 মিনিট সময় এনেকে ৰাখিম শুটার ভালে নামাৰে এতিয়া আমাৰ ইঞ্জিন স্টার্ট কৰা 10 মিনিট সময় হৈ গল এতিয়া আমি ইঞ্জিন অফ কৰি এটো পুৰণা মোবাইলটো উলিয়াই দিছো শুটার লগত যেনটো হেৰি কৰিছিল এটো উলিয়াই দিছো এটা এটা ফিল্টাৰ আছে এটো এটা সাফা কৰি দিম এটো উলিয়াইছো এতিয়া তাৰ পিছত আমি নেক্সট ষ্টেপ কৰিব লাগিব এটো আপোনাৰ যোনটো মানে মোবাইল ফিল্টাৰ আছে এটো মোবাইল ফিল্টাৰটো আমি এটা চেঞ্জ কৰি দিম এটো বেয়া হৈছে পুৰণাটো এটো চেঞ্জ কৰিব লাগিব এটা জমাইটা এটো যোনটো নতুন দেখাইছো এটো এটা আমি লগাম তাতে আমি ইয়াত 20W50 যোনটো লিকুইড মলি ইঞ্জিন অইল আছে এটো ইয়াতে ঢালিম ইয়াত 200 cc কাৰণে ইয়াত লাগে 1200 ml এটো হৈছে বটলটো 1 লিটাৰ তো ইয়াতে আমি এটা আৰু 200 ml এক্সট্ৰাকে ভৰাম এটো ফার্স্ট টাইম আমি 1 লিটাৰ ভৰাই লৈছো তাৰ 200 ml ইয়াতে এক্সট্ৰাকে ভৰাই দিম আকৌ পলিটার ইঞ্জিন অয়েল এড কৰি হৈ গল এটা ইয়াতে আমি 200 ml ৰ হেতু টোটাল 1200 লাগে যেতিয়া 200 ml টা এটা এড কৰি দিছো ইয়াতে ইয়াতে 1200 ml ইঞ্জিন অয়েল ভৰোৱা পিছত এতিয়া ইয়াত যোনটো এমএস টো শুটার আছে এই শুটারটো ইয়াতে এটা ইঞ্জিনত এটো এড কৰি দিম এটো এমএস শুটার এটো এটা ইয়াতে লিকুই মেলি ইয়াতে এটো এড কৰিম এটা গুটে টিপ ইয়াতে ভৰাই দিম ইঞ্জিনত এতিয়া আমাৰ একেবাৰে শেষৰ ষ্টেপটো আহিলে এটা যোনটো আপোনাৰ মানে ফিউল চিষ্টেম ক্লিনাৰ আছে এই ক্লিনাৰটো আমি এটা টেংকিত ভৰাম এটা পেট্ৰলৰ লগত এড কৰিম এটো ভৰালে গোটে আপোনাৰ ফিউল ইনজেকচাৰ চিষ্টেম বা কাৰ্বোৰেটৰটো গোটেইটো ক্লিন হৈ যাব এইটো খালি বাইকখন ফুল টেংকি কৰি পেলাই এই টিএমএলৰ যোনটো এইটো শুটাৰটো আছে এই শুটাৰটো ইয়াত টেংকিত এটা এড কৰি দিছোঁ বাইকখন ফুল টেংকি কৰি লৈছোঁ তাৰপৰা এই শুটাৰটো এতিয়া এড কৰি দিছোঁ বাইকৰ লগত তো ফাইনালি আমাৰ এটা ইঞ্জিন অইল ভৰোৱা গোটেই প্ৰচেছটো কমপ্লিট হৈ গ'ল এটা একেবাৰে হেকট আমি এটা যোনটো লিকুইড ষ্টিকাৰ আছে এই ষ্টিকাৰটো আমি এতিয়া বাইকত লগাই দিছোঁ আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব লগতে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব তাৰ